অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ বি এড ৰিজাল্টৰ বিষয়ে। ইয়াতে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা বেচেলৰ অৱ এডুকেশ্যন অৰ্থাৎ বি এডৰ ৰিজাল্ট ঘোষণা কৰা হৈছে। কেনেকৈ আপোনালোকে এইটো চাব পাৰিব চাওক। ইয়াতে কোৱা হৈছে যে আপুনি অফিচিয়েল ৱেবছাইটত গৈও ইয়াৰে ৰিজাল্টৰ বিষয়ে চাব পাৰিব। ইয়াৰে ৱেবছাইটটো দিয়া হৈছে juportal.in/results। ইয়াতে গোটেইখিনি প্ৰচেছখিনি কৈ দিয়া হৈছে চাওক কেনেকৈ চাব। আপুনি প্ৰথমতে যাব আপুনি juportal.in/results/exam-result-declare। ইয়াৰ পিছত ছিলেক্ট কৰিব ৰিজাল্ট টাইপ। ইয়াৰ পিছত আপোনাৰ বৰ্ষটো ছিলেক্ট কৰিব 2018-19 বৰ্ষ। ইয়াৰ পিছত ছিলেক্ট কৰিব ডিগ্ৰী টাইপ এনুৱেল। ইয়াৰ পিছত কোৰ্চটো ছিলেক্ট কৰিব গ্ৰেজুৱেট আণ্ডাৰ গ্ৰেজুৱেট। ইয়াৰ পিছত আপুনি এটা লিংক পাব, সেই লিংকটোত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনাৰ ৰোল নাম্বাৰটো টাইপ কৰিব লাগিব, লগতে এটা কেপচা পূৰণ কৰিব লাগিব। ইয়াৰ পিছত এটা PDF খোল খাব, সেইটো ডাউনলোড কৰি ল'ব। ইয়াতে আপোনালোকে চাব পাৰিব, নাইবা জিও ৱেবছাইট লিংক ইয়াতে ক্লিক কৰিও আপুনি গোটেইখিনি চাব পাৰিব, নাইবা চেক ইয়'ৰ ৰিজাল্ট ইয়াতে ক্লিক কৰিও আপোনাৰ ৰোল নাম্বাৰটো টাইপ কৰিয়ে ৰিজাল্টটোৰ কথা গম পাব। ৰিজাল্টটো চাবলৈ মই ডিছক্ৰিপশ্যনত লিংকটো দি দিম, তাত গৈ চাব পাৰিব। সবিশেষ এডভাৰ্টাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.com ভিজিট কৰিব। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।